তেমনি স্বাগতম জনাইছো মই মৌসুমী শর্মা বৰুৱা আৰু আজি যেহেতু গম পাইছে যে বছৰৰ আজি প্ৰথমটো পূর্ণগ্রাহ সূর্যগ্রহণ আজি অনুষ্ঠিত হব আৰু সেই পূর্ণগ্রাহ সূর্যগ্রহণ যদিও অসমত দৃশ্যমান নহয় বা ভাৰতবৰ্ষত দৃশ্যমান নহয় আমেরিকা মেক্সিকোকে ধৰি বিশ্বৰ কেবাখনো দেশত দৃশ্যমান হব পূর্ণগ্রাহ সূর্যগ্রহণ কিন্তু 2024 বৰ্ষত যেহেতু চাৰিটাকৈ গ্রহণ আছে দুটা সূর্যগ্রহণ আৰু দুটা চন্দ্ৰগ্রহণ ইতিমধ্যে এটা চন্দ্ৰগ্রহণ হৈ গৈছে আৰু এইটো হৈছে বছৰৰ প্ৰথমটো পূর্ণগ্রাহ সূর্যগ্রহণ আৰু এই সূর্যগ্রহণটো এবাৰ যথেষ্ট বিশেষ হৈ পৰিছে আৰু 50 বছৰৰ পিছত এনেকুৱা এটা সূর্যগ্রহণ হোৱা বুলি ইতিমধ্যে জ্যোতিষীসকলে কৈছে আৰু এই সূর্যগ্রহণটো অৱশ্যে অসম বা ভাৰতবৰ্ষতে দৃশ্যমান নহয় কিন্তু দৃশ্যমান নহলেও গ্রহণৰ সময়ত যিহেতু কিছুমান নীতি নিয়ম প্ৰচলিত কিছুমান প্ৰথা আছে লোক প্ৰথা চলি আহিছে কিছুমান ধৰ্মীয় বিশ্বাস কিছুমান চলি আহিছে আৰু সেই সমাজত চলি থকা সেই নীতি নিয়ম বা সেই বিশ্বাসসমূহ মানি আহিছে ভাৰতীয় সমাজত তাৰ বাবে গ্রহণৰ সময়ত কি কৰিব লাগে কি কৰিব নালাগে এনেকুৱা ধৰণৰ বহুখিনি কথা থাকে আৰু বিজ্ঞানসন্মত এনেকুৱা যদিও কোনো ভিত্তি নাই তথাপিও ধৰ্মীয় দিশৰ পৰা এনেকুৱা ধৰণৰ কিছু নীতি নিয়ম মানি চলা হয় আৰু আজি যিহেতু এই পূৰ্ণগ্রাহ সূৰ্যগ্ৰহণ হ'ব কিন্তু ভাৰতীয় সময়মতে নিশা 9:12 পৰাহে পূৰ্ণগ্রাহ সূৰ্যগ্ৰহণ আৰম্ভ হ'ব আৰু সেয়া হ'ব নিশা 2:22 যিহেতু ভাৰতত দৃশ্যমান নহয় সেইখিনি সময়ত ভাৰতত তেতিয়া নিশা হৈ থাকিব আৰু আমেৰিকাকে ধৰি মেক্সিকো বা যিসমূহ বিশ্বৰ যিকেইখন দেশত এই পূৰ্ণগ্রাহ সূৰ্যগ্ৰহণ দৃশ্যমান হ'ব তাত যিহেতু সেইখিনি সময়ত দিনৰ ভাগত সেই সূৰ্যগ্ৰহণ তাত হ'ব আৰু ভাৰতীয় সময় হ'ব 9:12 আজি নিশা 9:12 পূৰ্ণগ্রাহ সূৰ্যগ্ৰহণ আৰম্ভ হ'ব আৰু নিশা 2:22 সেই পূৰ্ণগ্রাহ সূৰ্যগ্ৰহণ সমাপ্ত হ'ব আৰু যিটো মূল যিটো পূৰ্ণগ্রাহৰ সময় থাকিব সেই সময়খিনি হ'ব 7 মিনিট 7 মিনিটতে পূৰ্ণগ্রাহ সূৰ্যগ্ৰহণৰ সেই সময়খিনি হ'ব আৰু সেইখিনি সময়ত যিহেতু সূৰ্যোদয় হোৱাৰ পাছত সূৰ্যগ্ৰহণটো তাত আৰম্ভ হ'ব সেইখিনি সময়ত 7 মিনিটৰ বাবে অলপ কিছু সময়ৰ বাবে পূৰ্ণগ্রাহ হোৱাৰ সময়খিনি তাত হয়তো আন্ধাৰ হ'ব আন্ধাৰ হৈ যাব পাৰে সেইখিনি সময়ত আমি আপোনালোকক জনাব বিচাৰিছোঁ যে 2009 চনত তেনেকুৱা এটা পূৰ্ণগ্রাহ সূৰ্যগ্ৰহণৰ সাক্ষী হৈছিল অসমবাসীও ভাৰতবাসীও সাক্ষী হৈছিল কিছু সময়ৰ বাবে যেতিয়া পুৱা সূৰ্যোদয় হোৱাৰ পাছত কিছু সময়ৰ বাবে সূৰ্য পুনৰ অন্তৰ্ধান হৈ গৈছিলে আৰু আন্ধাৰে ছানি ধৰিছিলে ঠিক সেই ধৰণৰে পূৰ্ণগ্রাহ সূৰ্যগ্ৰহণ আজি হ'ব কিন্তু সেয়া ভাৰতত দৃশ্যমান নহয় সেয়া আমেৰিকাকে ধৰি মেক্সিকোকে ধৰি বিশ্বৰ আন কেইবাখনো দেশতহে সেয়া দৃশ্যমান হ'ব কিন্তু এইখিনি সময়ত যিহেতু আমি কৈছোঁ যে সূৰ্যগ্ৰহণৰ পূৰ্ণগ্রাহ এই সূৰ্যগ্ৰহণৰ কেনেকুৱা ধৰণে হয় সূৰ্যগ্ৰহণ সেইখিনি আমি কিছু জনাবলৈ চেষ্টা কৰিম যিহেতু বছৰৰ এইবাৰ এই চাৰিটা যি গ্ৰহণ আছে ইতিমধ্যে এটা চন্দ্ৰগ্ৰহণ সমাপ্ত হৈছে আৰু এইটো হৈছে প্ৰথমটো সূৰ্যগ্ৰহণ আৰু সূৰ্যগ্ৰহণ সম্পূৰ্ণ সূৰ্যগ্ৰহণ কিয় অনন্য বা কেনে কি ধৰণে হয় চন্দ্ৰ সূৰ্য আৰু পৃথিৱীৰ মাজত গতি কৰিলে সম্পূৰ্ণ সূৰ্যগ্ৰহণ হয় যেতিয়া চন্দ্ৰ সূৰ্য পৃথিৱীৰ মাজত গতি কৰে তেতিয়া সম্পূৰ্ণ সূৰ্যগ্ৰহণ ঘটে আৰু যাৰ ফলত সূৰ্যৰ মুখখন সম্পূৰ্ণকৈ অস্পষ্ট হৈ পৰে অৰ্থাৎ সূৰ্যটো দেখা পোৱা নাযায় সেইখিনি সময়ত যেতিয়া পৃথিৱীৰ মাজত চন্দ্ৰ আৰু সূৰ্যটো আহে সেইখিনি সময়ত সূৰ্যটো দেখা পোৱা নাযায় আৰু তেতিয়াই সূৰ্যগ্ৰহণ হয় পূৰ্ণগ্রাহ সূৰ্যগ্ৰহণ হয় এই প্ৰান্তিকৰণেই সম্পূৰ্ণ সূৰ্যগ্ৰহণ সম্ভৱ কৰি তোলে দিনৰ সময়ত কেইটামান মুহূৰ্তৰ বাবে আন্ধাৰলৈ পৰিণত হৈ যায় অৰ্থাৎ সূৰ্যটো যেতিয়া অন্তৰ্ধান হৈ যায় পোহৰ নোহোৱা হৈ যায় তেতিয়াই কেইটামান মুহূৰ্ত আন্ধাৰ হৈ যায় আৰু তাৰ পাছত চন্দ্ৰৰ ছাঁৰ কেন্দ্ৰীয় পথৰ ভিতৰত অৱস্থিত লোকসকলে সম্পূৰ্ণ গ্ৰহণৰ তেতিয়া অভিজ্ঞতা লাভ কৰে যে সম্পূৰ্ণ গ্ৰহণ কেতিয়া হয় সেইখিনি অভিজ্ঞতা তেতিয়া লাভ কৰিব পাৰে আৰু সম্পূৰ্ণ সূৰ্যগ্ৰহণৰ সময়ত আকাশ যথেষ্ট আন্ধাৰ হৈ পৰে যিহেতু অলপ অলপকৈ যেতিয়া সূৰ্যটো নোহোৱা হৈ যায় অলপ অলপকৈ সূৰ্যটো আপোনালোকে ইয়াত দেখা পাব যে অকণমানকৈ সূৰ্যটো নোহোৱা হয় একেবাৰে নাইকিয়া হৈ যায় আৰু তেতিয়াই যিহেতু সূৰ্যটো অন্তৰ্ধান হোৱাৰ পাছত আকাশ একেবাৰে আন্ধাৰে ছানি ধৰে আৰু তেতিয়াই সম্পূৰ্ণ সূৰ্যগ্ৰহণ হয় গতিকে এইধৰণে যিহেতু সম্পূৰ্ণ পূৰ্ণগ্রাহ সূৰ্যগ্ৰহণৰ আজি সাক্ষী হ'ব ভাৰতৰ বাহিৰে বিশ্বৰ আন কেইবাখনো দেশ এই পূৰ্ণগ্রাহ সূৰ্যগ্ৰহণৰ সাক্ষী হ'ব গতিকে আমি যিহেতু ভাৰতত যদিও প্ৰভাৱ নপৰে
কিন্তু এইখিনি সময়ত কিছুমান রাশির উপর কিন্তু প্রভাব পড়ব সূর্য গ্রহণ বা চন্দ্র গ্রহণের প্রভাব কিছুমান রাশির উপর পড়ে আর সূর্যটোর যেটা স্থিতি সলনি হয়ে যায় তার প্রভাব পড়ে রাশির উপর গতি যদিও প্রভাব ভারতত নাই কিন্তু কোনবর রাশির উপর সূর্য গ্রহণের প্রভাব থাকিব কারণ এটাই সূর্য এটাই চন্দ্রর তলতেই গোটে সমগ্র বিশ্ব ব্রহ্মাণ্ড আছে গতি যদিও ভারত দৃশ্যমান নহয় সেই একটা সূর্য যেহেতু পৃথিবীর আন একটা প্রান্ত পূর্ণগ্রাহ সূর্য গ্রহণের হব গতি সেই সূর্য গ্রহণের সময়ত মানিবলগা কিছুমান নীতি নিয়ম আছে আর কোন রাশির উপর ইয়ার প্রভাব পড়ব সেইখিনি আমি জানিব চেষ্টা করিম আমি সংযোগ স্থাপন করিম জ্যোতিষ পরশমণি শর্মার সঙ্গে আমি তেওঁৰ জানিব চেষ্টা করিম যে এই সূর্য গ্রহণের সময়ত কেনেকুৱা ধরনের প্রভাব পড়ব বা কোনব রাশির উপর প্রভাব পড়ব হ্যালো হয় আপনার স্বাগতম জানাইছো আমার ডিজিটেল লাইভর মাজলৈ আর আজি যেহেতু পূর্ণগ্রাহ সূর্য গ্রহণ হব যদিও ভারত দৃশ্যমান নহয় তথাপিও এনেকুৱা কিছুমান কথা বা কিছুমান নীতি নিয়ম আমার সমাজত প্রচলিত হয়ে আছে যে গ্রহণের সময়ত কিছুমান রাশির উপর গ্রহণের প্রভাব পড়ে আর কিছুমান নীতি নিয়ম মানি চলবলগা হয় গতি কেনেকুৱা ধরনের সেই নীতি নিয়মখিনি আছে আমি জানিব বিচাৰিম বা আমার দর্শকসকলক জানাব বিচাৰিম নীতি নিয়মের বিষয়ে যদি আমি কবলে যাব বিশেষকে গর্ভবতী মহিলা সকলে এইখিন সময় বিশেষকে ধ্যান মানে নিজের শরীরের প্রতি মানে ধ্যান দিব লাগিব কোনো এইখিন সময় কোনো খাদ্য গ্রহণ করার পর বিরত রাখাটো ভাল পানী ইভেন পানিও তেওঁ খাব নালাগে আর এইখিন সময় কোনো শারীরিক কষ্ট তেওঁ করিব নালাগে তার বাইরেও এই যেহেতু সূর্য গ্রহণটো আমার অসমত বিশেষকে প্রভাব নপরে তথাপি কি হয় কিছু গ্রহর স্থিতি চেঞ্জ হব যার কারণে কেটামান রাশি বিশেষকে পাঁচটা রাশির বহুত দিন ভালোলে আহিব তার প্রথমটো হয়ে গেল মেঘ রাশি মিথুন রাশি সিংহ রাশি কন্যা রাশি আর ধনু রাশি এই পাঁচটা রাশির ব্যক্তি সকলের বহুত বেশি পজিটিভিটির ফলে গতি করব গতি এই সময়খিন এই ব্যক্তি সকলের বাকি সকলেও কিছু নিয়ম যদি পালন করবেন তেওঁলোকৰ কারণে বেশি ভাল হব চাও আজি গমেই পাইছা যে অমাবস্যাও হয় আজি সোমবতী অমাবস্যা আর আজি চন্দ্র আছে উত্তর ভদ্রপদ নক্ষত্র গতি আজি যিকোনো যদি তন্ত্র ক্রিয়া করা সকলের কারণে খুব বেশি ভাল সময় কোনোবাই যদি নিজের মন্ত্র সিদ্ধি করে বিচাৰিছে কিবা উইস আছে উইসটো ফুলফিল করব বিচাৰিছে আজি ভগবানক তেওঁ প্রে করব পাৰে আজি এই গোটেই সময়খিন যেহেতু 9:12 পর লাগিব রাতে আর 2:22 থাকিব মানে আজি শেষ নিশা কিন্তু যেটা সূর্য গ্রহণ বা চন্দ্র গ্রহণ হয় সূতক কালটো 12 ঘন্টা আগের পর আরম্ভ হয় অর্থাৎ অলরেডি আমার আরম্ভ হয়ে গেছে 9:12 রাতেপা গতি এইখানে সময় যিমান পারে নীতি নিয়ম খিনি পালন করে থাকবে কারণে ভাল হব বিশেষকে খাদ্য গ্রহণের পর বিরত থাকলে ভাল যদি খাবলগাও হয় তাত এটা তুলসী পাত দি পেলায় যদি খায় তেওঁলোকৰ কারণে ভাল হব আৰু আৰু কোন রাশির উপর ভাল আপনি কলে সেই রাশি কেটা ইতিমধ্যে প্রভাব আর বাকি যে রাশির মানুষ তেওঁলোকে কিবা নীতি নিয়ম পালন করব লাগিব নাকি আজি যেটা সূর্য গ্রহণ হয়েছে সূর্য আজি মীন রাশিত আছে মীন রাশি থাকার পর যেটা আমি ক্যালকুলেশন আহিছে পাঁচটা রাশির কারণে খুব ভাল মই অলরেডি কল মেঘ মিথুন সিংহ কন্যা আর ধনু কিন্তু যেটা আমার নতুন বছর আহি আছে 2000 যেটা আমার এপ্রিল মাহত যেটা আমার বহাগ বিহু আহিব তারপর নতুন যে বর্ষচক্র আরম্ভ তারপর ভিত্তি করে এই রাশি চক্রবিলাকর চেঞ্জেস আহিব কিন্তু কি হয় অকল রাশির পর আমি কবর কারণে অসুবিধা হয়ে পড়ে এখন পার্টিকুলার ইন্ডিভিজুয়ালর কেনেকুৱা হরস্কোপ থাকে তার উপর বহুতখিনি নির্ভর করে তথাপি এইকটা রাশির বাকিকটা রাশিও যদি আজির দিনত সে শিব বা আরাধনা করব পারে বা মা কালির আরাধনা করব পারে যেহেতু আজ অমাবস্যার দিন তেওঁলোকৰ আহিবলগা যদি কিবা বাধা আছে সেইবিলাকও দূর হব হয় হয় ধন্যবাদ জানাইছো আর আপনি ইমানখিনি তথ্য জানার বাবে ধন্যবাদ জানাইছো আর এয়া আসলে পরশমণি শর্মা ইতিমধ্যে যেহেতু জ্যোতিষ ইতিমধ্যে কৈছে যে কোনকেইটা রাশির উপর ভাল প্রভাব থাকিব মেঘ মিথুন সিংহ কন্যা ধনু রাশি এই পাঁচটা রাশির উপর যেহেতু ভাল প্রভাব থাকিব বুলি কৈছে আর বাকি যখন রাশির লোক আছে কিছু সাবধানতা অবলম্বন করা ভাল বা কিছু ইতিমধ্যে কৈছে যে যেহেতু এইখিনি সময়ত যেটু সময় আরম্ভ হব গ্রহণের সেইখিনি সময়ত বিশেষকৈ খোৱাৰ বিৰত থাকিব লাগে গৰ্ভৱতী মহিলাসকলতো থাকিব লাগে বা আন লোকসকলো থাকিব পাৰিলে ভাল আৰু যিহেতু বেক্টেৰিয়াৰ আক্ৰমণ হয় বুলি কয় এইখিনি সময়ত যিহেতু সূৰ্যটো নাথাকে গতিকে সেইখিনি সময়ত খোৱাৰ কিবা খালেও বা পানীত তুলসী পাত দি খালে সেয়া শুদ্ধ বা বেক্টেৰিয়া মুক্ত হয় বুলি কোৱা হয় তেনেকুৱা ধৰণৰ কিছুমান নীতি নিয়ম যিহেতু চলি আছে গতিকে জ্যোতিষীসকলেও সেইখিনি কথা তেওঁলোকে ক'ব বিচাৰে আৰু যিহেতু
যিহেতু জ্যোতিষীসকলেও সেইখিনি কথা ক'ব বিচাৰে আৰু ইতিমধ্যে আমি কৈছোঁ যে পাঁচটা ৰাশিৰ ওপৰত ইতিমধ্যে পৰশমণি শৰ্মাই কৈছে যে পাঁচটা ৰাশি আমি পুনৰবাৰ কৈছোঁ মেহ মিথুন সিংহ কন্যা আৰু ধনু ৰাশি এই পাঁচটা ৰাশিৰ ওপৰত ভাল প্ৰভাৱ থাকিব তেওঁলোকৰ যদি মনৰ কিবা ইচ্ছা আছে সেই মনৰ ইচ্ছা তেওঁলোকে আজি তেওঁলোকে ভগৱানক আৰাধনা কৰিব পাৰিব যিহেতু আজি অমাৱস্যাও হয় আৰু অমাৱস্যাৰ নিশা যদি ভগৱান শিৱ বাবাক আৰাধনা কৰে বা মা কালীক আৰাধনা কৰে তেওঁলোকৰ যদি কিবা বাধা বিঘিনি আছে সেই বাধা বিঘিনিখিনি তেওঁলোকৰ দূৰ হ'ব আৰু তেওঁলোকে নিজৰ মনৰ যদি কিবা কামনা আছে ইচ্ছা আছে সেই মনোকামনা পূৰণ কৰিব পাৰিব সেইখিনি কথা জ্যোতিষ ৰত্নই বা জ্যোতিষে সেইখিনি কথা বিশ্বাস কৰে বা কৈছে আৰু আন যিসকলে ৰাখি আছে তেওঁলোকেও বিশেষকৈ এই সূৰ্যগ্ৰহণেই হওক বা চন্দ্ৰগ্ৰহণেই হওক এইখিনি সময়ত যিহেতু গ্ৰহটোৰ যিটো স্থিতি সেই স্থিতিটো সলনি হয় তাৰ বাবে প্ৰত্যেকটো ৰাশিৰ লোকৰ ওপৰতে ইয়াৰ প্ৰভাৱ থাকিবই কাৰণ এই গ্ৰহৰ প্ৰভাৱ মানুহৰ জীৱনত আছেই মানুহৰ প্ৰত্যেকটো ৰাশিৰ ওপৰতে গ্ৰহৰ প্ৰভাৱ থাকেই গতিকে সূৰ্য আৰু চন্দ্ৰৰ যিহেতু প্ৰভাৱ বেছি গতিকে গ্ৰহণৰ সময়ত সকলো লোকে কিছু সাৱধানতা অৱলম্বন কৰাটো ভাল আৰু তাৰ বাবে জ্যোতিষ শাস্ত্ৰয়ো তেওঁলোকেও এইটো কথা কৈ আহিছে আৰু সেই নীতি নিয়মে সমাজত চলিত হৈ আহিছে পূৰ্বৰে পৰা সেই ধৰণৰ নীতি নিয়ম মানি অহা হৈছে সমাজত যে কি কৰিব লাগে কি কৰিব নালাগে গ্ৰহণৰ পাছত গা পা ধুই পৰিষ্কাৰ পৰিচ্ছন্ন হৈ নতুনকৈ আকৌ খাদ্য তৈয়াৰ কৰি খাব লাগে তেনেকুৱা ধৰণৰ নীতি নিয়ম আছে আৰু যিহেতু আমি কৈছোঁ যে এইটো হৈছে 2024 বৰ্ষৰ এইটো প্ৰথমটো পূৰ্ণ গ্ৰাহ সূৰ্যগ্ৰহণ কিন্তু এই সূৰ্যগ্ৰহণৰ প্ৰভাৱ যদিও ভাৰতবৰ্ষত নাই যদিও ভাৰতবৰ্ষত দৃশ্যমান নহয় আমি ইতিমধ্যে কৈছোঁ যে আমেৰিকা মেক্সিকোকে ধৰি বিশ্বৰ কেইবাখনো দেশত আজি দৃশ্যমান হ'ব আৰু ভাৰতীয় সময়মতে নিশা 9:12 আৰম্ভ হ'ব পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণ আৰু সূৰ্যগ্ৰহণৰ মূল যিটো পূৰ্ণগ্ৰাসৰ সময় সেই সময়খিনি হ'ব 7 মিনিট সেই 7 মিনিটৰ ভিতৰতে পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণ সমাপ্ত হ'ব আৰু সম্পূৰ্ণ গ্ৰহণটো শেষ হ'ব নিশা শেষ নিশা 2:22 আৰু সেইখিনি সময়ত যিহেতু সেই বিশ্বৰ আন কেইবাখনো দেশত যেতিয়া পোহৰ হৈ থাকিব তাত সূৰ্যোদয় হৈ থাকিব সেইখিনি সময়ত সেই পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণটো তেতিয়া তাত দেখা পোৱা যাব বা সেইসকল লোকে সাক্ষী হ'ব পাৰিব আৰু ইতিমধ্যে মই এবাৰ উল্লেখ কৰিছোঁ যে তেনেকুৱা এটা সূৰ্যগ্ৰহণ ভাৰতবৰ্ষত দৃশ্যমান হৈছিল 2009 চনত হয়তো আপোনালোকৰ মনত থাকিব পাৰে তেনেকুৱা এটি সূৰ্যগ্ৰহণ 2009 চনত পুৱা প্ৰায় তেতিয়া 6:30 বজাত হয়তো তেনেকুৱা এটা সূৰ্যগ্ৰহণ দেখা পোৱা গৈছিলে আমি নিজেও সাক্ষী হৈছিলোঁ যে সেইখিনি সময়ত সূৰ্যোদয় হোৱাৰ পাছত যেতিয়া সকলোফালে পোহৰ হৈছিল ৰ'দ ওলাইছিল চৰাই চিৰিকটিয়ে সকলোফালে তেওঁলোকে চৰাই চিৰিকটি কলৰৱ শুনা গৈছিল কিন্তু তাৰপিছতে হঠাৎ কিছু সময়ৰ বাবে আন্ধাৰ হৈ পৰিছিল আকাশ আন্ধাৰ হৈ পৰিছিল আন্ধাৰে স্থানি ধৰিছিল সকলোখিনি আৰু তেতিয়া চৰাই চিৰিকটিয়ে পুনৰ খুব হুলস্থুল কৰিছিল বা মানে কিয় হঠাৎ আন্ধাৰ হৈ গৈছিল তেনেকুৱা ধৰণৰ পৰিস্থিতি কিয় হৈছিল তেনেকুৱা ধৰণৰ সেই গ্ৰহণৰ কথা হয়তো আপোনালোকে যিসকলে সাক্ষী হৈছিল আপোনালোকৰ মনত নিশ্চয় আছে 2009 চনৰ সেই গ্ৰহণৰ কথা আৰু সেই ঠিক তেনেধৰণৰ সূৰ্যগ্ৰহণেই পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণেই এইবাৰ হ'বলৈ গৈ আছে আৰু জ্যোতিষ শাস্ত্ৰই কোৱা মতে বা জ্যোতিৰ্বিজ্ঞানে কোৱা মতে জ্যোতিৰ্বিজ্ঞানীসকলে তেওঁলোকে গৱেষণা কৰি কোৱা মতে এইটো হৈছে 50 বছৰৰ পিছত হোৱা এটা অতি উল্লেখযোগ্য সূৰ্যগ্ৰহণ পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণ আৰু এই সূৰ্যগ্ৰহণটো সাক্ষী হ'ব বিশ্বৰ কেইবাখনো দেশ ভাৰতবৰ্ষক বাদ দি বিশ্বৰ কেইবাখনো দেশ আজি সাক্ষী হ'ব এই পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণৰ আৰু এই সূৰ্যগ্ৰহণৰ সময়ত যিহেতু এটাই সূৰ্য এটাই চন্দ্ৰৰ তলতে সমগ্ৰ বিশ্ব ব্ৰহ্মাণ্ড আছে গতিকে যদিও ভাৰতবৰ্ষত দৃশ্যমান নহয় কিন্তু সূৰ্যগ্ৰহণৰ সময়ত এতিয়াও আমাৰ সমাজত প্ৰচলিত হৈ থকা নীতি নিয়মসমূহ বহুলোকে মানিব বিচাৰে বা তেওঁলোকে বিশ্বাস কৰে যদিও ইয়াৰ তেনেকুৱা ধৰণৰ কোনো বৈজ্ঞানিক তেনেকুৱা ভিত্তি বিশেষ তেনেকুৱা নাথাকিলেও কিন্তু সেই নীতি নিয়মসমূহ যিহেতু মানি অহা হৈছে চলি অহা হৈছে সেই নীতি নিয়মসমূহ মানি চলিব সকলোৱে বিচাৰে আৰু ইতিমধ্যে আমি কৈছোঁ যে জ্যোতিষীসকলেও তেওঁলোকেও এইখিনি সময়ত তেওঁলোকে চোৱা চিতা কৰে বা তেওঁলোকে ইতিমধ্যে কৈছে যে প্ৰত্যেকটো গ্ৰহৰ যিটো প্ৰভাৱ মানুহৰ ৰাশিৰ ওপৰত থাকে গতিকে সূৰ্যগ্ৰহণেই হওক বা চন্দ্ৰগ্ৰহণেই হওক তাৰ প্ৰভাৱ প্ৰত্যেকটো ৰাশিৰ ওপৰত যিহেতু থাকেই গতিকে পাঁচটা ৰাশিৰ কথা ইতিমধ্যে কৈছে যে সূৰ্যগ্ৰহণৰ এইটো সূৰ্যগ্ৰহণৰ সময়ত পাঁচটা ৰাশিৰ ভাগ্য উদয় হ'ব আমি কৈছোঁ ইতিমধ্যে মেঘ মিথুন সিংহ
কন্যা আৰু ধনু ৰাশি, এই ৰাশিৰ লোকসকলৰ ভাগ্য উদয় হ'ব। তেওঁলোকৰ যদি কিবা মনৰ ইচ্ছা, মনৰ কামনা আছে, সেইখিনি তেওঁলোকৰ পূৰ্ণ হ'ব, তেওঁলোকে সেই উইচটো তেওঁলোকে ফুলফিল কৰিব পাৰিব এই গ্ৰহণৰ সময়ত। আৰু কিছু নীতি নিয়মৰ মাজেৰে, বা আজি যিহেতু অমাৱস্যা, এই অমাৱস্যাৰ সময়ত বা অমাৱস্যাৰ নিশা শিৱক আৰাধনা কৰি বা মা কালীক আৰাধনা কৰিও তেওঁলোকে কাৰোবাৰ জীৱনত কিবা আহিব লগা যদি বাধা বিঘিনি, সেই বাধা বিঘিনি, অপায় অমংগল যিমান আছে সেইখিনি তেওঁলোকে দূৰ কৰিব পাৰিব। আৰু সেইখিনি জ্যোতিষশাস্ত্ৰই কৈছে, আৰু যিহেতু জ্যোতিৰ্বিজ্ঞানৰ কথা আমি ইতিমধ্যেই কৈছোঁ যে এই যিটো সূৰ্যগ্ৰহণ, এই সূৰ্যগ্ৰহণ ইতিমধ্যে 50 বছৰৰ পিছত হোৱা এটা উল্লেখযোগ্য সূৰ্যগ্ৰহণ, আৰু এই সূৰ্যগ্ৰহণৰ সাক্ষী হ'ব আজি বিশ্বৰ কেইবাখনো দেশ। আৰু সেই সূৰ্যগ্ৰহণৰ সাক্ষী হ'বলৈ ইতিমধ্যে তেওঁলোকে বিভিন্ন ধৰণে প্ৰস্তুতিও চলাইছে। আৰু ইতিমধ্যে আমি যিহেতু কৈছোঁ যে সূৰ্য, চন্দ্ৰ আৰু পৃথিৱীৰ অন্যান্য প্ৰান্তিকৰণৰ বাবেই এই গ্ৰহণ সংঘটিত হয়। আৰু চন্দ্ৰ আৰু সূৰ্য পৃথিৱীৰ মাজত যেতিয়া গতি কৰে, চন্দ্ৰ আৰু সূৰ্য পৃথিৱীৰ মাজত গতি কৰিলে সম্পূৰ্ণ সূৰ্যগ্ৰহণ ঘটে। আৰু সেইখিনি সময়তে সূৰ্যটো অন্তৰ্ধান হৈ যায় আৰু আকাশখন আন্ধাৰে ছানি ধৰে, আৰু সেই মুহূৰ্ততেই কোৱা হয় যে পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণ। আৰু এই পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণৰ আজি সাক্ষী হ'ব বিশ্বৰ কেইবাখনো দেশ। আমি ভাৰতবৰ্ষ, ভাৰতবাসীয়ে যদিও আজি এই পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণৰ সাক্ষী হ'ব নোৱাৰিম, কিন্তু যিসমূহ দেশ এই পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণৰ সাক্ষী হ'ব, ইতিমধ্যে তেওঁলোক সাজু হৈছে। কাৰণ ভাৰতীয় সময়মতে আজি নিশা 9:12 আৰম্ভ হ'ব পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণ, আৰু শেষ নিশা 2:22 সমাপ্ত হ'ব, আৰু পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণৰ সময় হ'ব 7 মিনিট। আৰু সেইখিনি সময়ত বিশ্বৰ আন কেইবাখনো দেশত যিহেতু দিনৰ পোহৰ হৈ থাকিব, গতিকে সেইখিনি সময়তে এই পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণৰ সাক্ষী হ'ব সেইসকল লোক।